আৰু গাইছ ফাইনালি আমাৰ মেইন ডেষ্টিনেচন ৰাণীখাত আহি পালো ধুনীয়াকে আৰু ৰাণীখাত যেতিয়া পিকনিক প্লেছত আহিছো অকণমান খাবৰ কাৰণে ধুনীয়াকে লৈছো আৰু আমি খাবৰ কাৰণে ধুনীয়াকে কিনি লৈ লৈছো মানে গাহৰি পুৰা আৰু ইপিনে পৰা শামুক ধুনীয়া বন্ধু বান্ধৱী অকল পুনৰবাৰ আপোনালোক সকলোকে আজি আকৌ এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছো আৰু গাইছ আপোনালোক সকলোৱে যিহেতু গমে পাইছে বৰ্তমান ডিচেম্বৰ মাহ চলি আছে আৰু ডিচেম্বৰ মাহ শেষ হ'বলৈ আৰু বেছিদিন নাই আগত জানুৱাৰী মাহ আহি আছে এইবাৰ আৰু যিহেতু খানা চানা পিকনিক চিকনিক চলি আছে গতিকে সেইবাবে আপোনালোকক আজি এখন পিকনিক স্পট চিনাকি কৰি দিবৰ কাৰণে গৈ আছোঁ আমাৰ ওচৰতে আছে পিকনিক স্পটখন আমাৰ পৰা বেছি দূৰ নহয় গতিকে ইতিমধ্যে বহুত এবাৰ পিকনিক খাইছে আৰু কিন্তু বহুতে ইতিমধ্যে খোৱা নাই তো তেওঁলোকে আহিব পাৰিব সেইবাবে আপোনালোকক আজি এই পিকনিকখন প্লেছখন দেখুৱাই দিবৰ কাৰণে গৈ আছোঁ ধুনীয়াকৈ দাদা দুজন আহি আছে তেওঁলোকৰ লগত গৈ আছোঁ চাই থাকিব আৰু গাইছ ফাইনেলি পুৰা আমাৰ ৰাণীঘাটলৈ পুৰা যাত্ৰা পুৰা অগ্ৰহ পুৰা ধুনীয়াকৈ চলি আছে আৰু আমি পথাৰৰ মাজে মাজে পুৰা যাত্ৰাটো আৰম্ভ কৰি আছোঁ ৰাস্তাটো অকণমান একা দেখা আৰু ৰখৰা মখৰা তো ধুনীয়াকৈ গৈ আছোঁ আৰু অকণমান বছৰ আমি পাই যাম ৰাণীঘাট আমাৰ পৰা যিহেতু বেছি দূৰ নহয় ধুনীয়াকৈ এইবাৰ ডালিমটো আছে ধুনীয়া গাড়ী চলাই আছে মানে আছোঁ আছোঁ ভালে আছোঁ ভাই মজা অকণমান যাব লাগে ৰাস্তাৰ আৰু ৰাস্তা চাপ না আপোনালোকে পুৰা টাপৰ মাজে মাজে আহিছোঁ পুৰা আৰু পিছপিনো আছে আৰু আহি আহি গাইছে এখন দলং পাই গ'লো ধুনীয়াকৈ আৰু এই দলংখন অধিক্ৰম কৰি এতিয়া ৰাণীঘাটলৈ যাব লাগিব আৰু এনেকুৱাই ফাইনেলি আমি ৰাণীঘাটৰ মাছ খাবলৈ সোমাই পৰিছোঁ ধুনীয়াকৈ আৰু ৰাণীঘাটত আহিলে আপোনালোকে বগৰী গছ বেছিকৈ দেখিবলৈ পাব তো এইপিনে আপোনালোকে দেখা পাইছে চাওক সকলো পৰা বগৰী গছে গছ আৰু লাহে লাহে মাজত আপোনালোকে ৰাণীঘাটৰ পথাৰখনত আপোনালোকে বগৰী গছ বেছিকৈ দেখিবলৈ পাব আৰু আজি মানুহ ইমান বেছি কম যদিও তো আছে মানুহ তো চাই দিছে আপোনালোকে দেখিবলৈ বেছি ধুনীয়াকৈ পিকনিক খাইছে চাওক আপোনালোকে আৰু গাইছ ফাইনেলি আমাৰ মেইন ডেষ্টিনেশ্যন ৰাণীঘাট আহি পালোঁ ধুনীয়াকৈ আৰু ৰাণীঘাট যিহেতু পিকনিক প্লেছত আহিছোঁ অকণমান খাবৰ কাৰণে ধুনীয়াকৈ লৈ আহিছোঁ আৰু ৰাণীঘাটত আহিলে আপোনালোকে খাবৰ কাৰণে যদি কিবা কিবি যদি লৈ নাহে আপোনালোকে ইয়াতো পাব দোকান চোকান ধুনীয়াকৈ দিয়া আছে ইয়াত তো আপোনালোকে ইয়াৰ পৰা কিনি কিনে ইয়াত খাব পাৰিব ধুনীয়াকৈ আৰু আমি খাবৰ কাৰণে ধুনীয়াকৈ কিনি লৈ লৈছোঁ মানে গাহৰি পুৰা আৰু ইপিনে পৰা শামুক ধুনীয়াকৈ আছে যিটো খাইব নাই প্ৰথমবাৰ আজি খাই পাম কেনেকুৱা লাগে নাজানো তো ইণ্টাৰেষ্ট আমাৰ আপোনালোকক ধুনীয়াকৈ কৈছোঁ ইপিনে পানী চেন ধুনীয়াকৈ জোগাৰ কৰি লৈছোঁ আমি তালিমকা আছে আৰু ইপিনে দাদা এজন আছে পুৰা দুইজন আমি তিনিজন একেলগে আহিছোঁ পুৰা এতিয়া খাব লাগে কিবা কিবি অকণ আৰু অকণমান পিছত আপোনালোকক ভিউ পইণ্টটো দেখুৱাই আছোঁ ধুনীয়া বনাইছোঁ ভিউ পইণ্টটো তো আপোনালোকে আহিলে পুৰা ৰিলছ ফটো সকলোখিনি বনাব পাৰিব বিশেষকৈ ছোৱালীসকলৰ বাবে বেছি ভাল হ'ব তো আহিব সকলোৱে এতিয়া আপোনাৰ প্ৰথমতে আমাৰ পুৰা খাদ্যখিনি খাই লওক ধুনীয়াকৈ তো ইপিনে ৰেডি এতিয়া খাব লাগে ধুনীয়াকৈ আৰু গাইছ ধুনীয়াকৈ এতিয়া পুৰা পিকনিক প্লেছত ধুনীয়াকৈ বহি গৈছোঁ যিহেতু পিকনিক প্লেছত আহিছোঁ কিবা কিবি অকণ খাব লাগিব তো গাহৰি পুৰা আছে শামুকো আছে ধুনীয়াকৈ গাহৰি পুৰা এইপিনে ধুনীয়াকৈ খাই আছোঁ চাওক আপোনালোকে দেখা পাইছে একদম লগতে শামুকো আছে আৰু গাইছে এইপিনে পুৰা শামুক আছে ধুনীয়াকৈ প্ৰথমবাৰ খাই আছোঁ পুৰা মজা লাগিছে একদম আপোনালোকে খাই পাইছে নাই আপোনাক পুৰা কমেণ্ট কৰি জনাব মজা একদম আৰু ফাইনেলি গাইছ আমাৰ খোৱা দোৱা সম্পূৰ্ণ হৈ গ'ল ধুনীয়াকৈ আৰু এতিয়া লাহে লাহে আমি এটা দুটাকৈ ফটো উঠি আছোঁ ধুনীয়াকৈ যিহেতু পিকনিক প্লেছত আহিছোঁ ফটো নুঠিলে কেনেকৈ হ'ব এতিয়া ফটো উঠি আছোঁ আৰু ফটোবোৰ পাব আপোনালোকে ইনষ্টাগ্ৰামত ফলো কৰি থ'ব দেউতা ভিউ তিনি বুলি আছে এতিয়া ছাবস্ক্ৰাইব ধুনীয়াকৈ লৈ লৈছোঁ ফটো উঠিব লাগিব মজা একেবাৰে সেই থাকক আৰু ভিউ পইণ্টলৈ লৈ গৈছোঁ এতিয়া আপোনালোকক ধুনীয়াকৈ সেই থাকক আৰু গাইছে আপোনালোকে খানা পিনা খোৱা হোৱাৰ পিছত এলাহ লাগিলেও আপোনালোকে কোনো টেনশ্যন ল'ব নালাগে আপোনালোকে ধুনীয়াকৈ ইয়াত বহিব পাৰিব চকী দিয়ে আৰু বন্ধুসকলে এনেকৈ ধুনীয়াকৈ খানা পিনা আমাৰ খানা পিনাত খোৱা হোৱাৰ পিছত আমি এতিয়া ৰাণীঘাটৰ মেইন ভিউ পইণ্টলৈ আহি গ'লোঁ আৰু মোৰ পিছফালে আপোনালোকে দেখা পাইছে ৰাণীঘাটৰ মেইন ভিউ পইণ্টটো এইপিনে দেখা পাইছে আপোনালোকে ধুনীয়াকৈ দলং চলং ধুনীয়াকৈ বনাইছে আৰু ইয়াত আহিলে আপোনালোকে ধুনীয়াকৈ ৰিলছ আৰু ফটো সকলোখিনি উঠিব পাৰিব বিশেষকৈ ছোৱালীসকলৰ বাবে বেছি ভাল হ'ব যিহেতু ছোৱালীসকলে বেছিকৈ ৰিলছ বনাই ভাল পায় তো এইপিনে আপোনালোকে দেখা পাইছে ধুনীয়াকৈ চাওক পুৰা ভিউ পইণ্টটো ধুনীয়াকৈ বনাইছে তো দেখুৱাই আছোঁ আপোনালোকক ধুনীয়াকৈ চাই থাকক আৰু গাইছে এটা ভিউ পইণ্টৰ ওপৰত আহি ধুনীয়াকৈ থিয় হৈ আছোঁ আৰু পানীৰ মাজত ধুনীয়াকৈ দলং হেন টাইপৰ বনাই দিছে আৰু ভিউ পইণ্ট আপোনালোকে আহিলে ধুনীয়াকৈ ফটো চটো উঠিব পাৰিব তাৰ বাবে ধুনীয়াকৈ বনাই দিছে আৰু ইয়াৰ পানীও আছে চাওক আপোনালোকে ধুনীয়াকৈ পূৰা মোবাইল চবলবোৰ কেনেবাকৈ পৰিলে অকণমান প্ৰব্লেম হ'ব পাৰোঁ তো আপোনালোকে ধুনীয়াকৈ ইয়াত ফটো চটো উঠিব পাৰিব ফ্লেক্স চ্লেক্স ধুনীয়াকৈ দি দিছে চাওক আপোনালোকে ধুনীয়াকৈ ফটো চটো উঠক কেনে বঢ়িয়া বঢ়িয়া না তো ইয়াত এতিয়া ধুনীয়াকৈ লাহে লাহে ফটো চটো অকণমান উঠিব লাগে ফটোবোৰ আপোনালোকে ইনষ্টাগ্ৰামত ফলো কৰি থ'ব তো মজা একেবাৰে এতিয়া ফটো চটো উঠিব লাগে বাকী হৈ থাকিব পিছত আৰু কেনে লাগিছে গাইছ আৰু গাইছ এনেকৈ আমি ধুনীয়াকৈ ৰাণীঘাটত বাই বাই দি কিনে ঘৰলৈ ধুনীয়াকৈ কৰি দিলোঁ আমি
বিলাক পানবাড়ি আছে